নমস্কাৰ মৰ্ম্ৰ ছাত্ৰীসকল আজি মই ক্লাছ ছিক্সৰ লেচন ফ'ৰত থকা পাৰ্চনেল প্ৰণাউনৰ বিষয়ে আলোচনা কৰিম পাৰ্চনেল প্ৰণাউন মানে হ'ল ব্যক্তিক বুজোৱা সৰ্বনাম তোমালোকে কিতাপবোৰ উলিয়াই চাই ল'বা চাৰ্টখন যে মই আমি তুমি সি তাই বা তেওঁ সিহঁত এইবোৰ হ'ল নমিনেটিভ নমিনেটিভ প্ৰণাউন আকৌ মোক আমাক তোমাক তাক আদিবোৰ এনেধৰণৰবোৰ হ'ল অবজেক্টিভ আৰু মোৰ আমাৰ তোমাৰ তেওঁলোকৰ সিহঁতৰ এইবোৰ এনেধৰণৰবোৰ হ'ল পজিটিভ প্ৰণাউন এতিয়া এক্টিভিটি লৈ আহোঁ ফিল ইন দ্য ব্লেংকছ উইথ দ্য কাৰেক্ট ফৰ্ম অৱ দ্য প্ৰনাউনছ গিভেন ইন ব্ৰেকেটছ ব্ৰেকেটৰ ভিতৰত দিয়া প্ৰচনাৰ প্ৰণাউনকেইটাৰ ভিতৰত কোনটো বহুৱাব লাগে তাক আমাক বহুৱাব দিছে মই মাতি দি গৈছোঁ তোমালোকে চাবা দ্য বয় ইজ প্লেয়িং উইথ ডেম ডাইৰেক্ট আনচাৰবোৰ মাতি গৈছোঁ মই আইছ হিম উইল ইউ কাম উইথ মি আই নো হাৰ এজ এ ডান্সাৰ দে ইনভাইটেড আছ টু দ্য পাৰ্টি ডেট বুক ইজ মাইন ইজ ডেট ইউৰ ফ্ৰক হাৰ ব্ৰাদাৰ ইজ এ ডক্টৰ এক্টিভিটি থ্ৰী ৰাইট ফলিং চেণ্টেঞ্চেক্টলি তলত বাক্যবোৰ ভুলকৈ দিয়া আমাক শুদ্ধকৈ লিখিব দিছে মই শুদ্ধ অনো তোমালোকক দিছ ইজ মাই বুক আই গেভ হিম মাই পেন ডেট কাৰ ইজ আৱাৰ্চু নোহাৰ'জ আৰয়াৰ বাই চাইকেল মাই আংকল লিভছ ইন দেলহি মোৰ ভিডিঅ'বোৰ চাওঁতে তোমালোকে কিতাপবোৰ উলিয়াই ল'বা আৰু ভাল লাগিলে লাইক কৰিবা শ্বেয়াৰো কৰিবা আৰু প্ৰথমবাৰলৈ চোৱাসকলে ছাবস্ক্ৰাইব কৰি ল'বা যাতে মই দিয়া ন'টিফিকেশ্যনত আহে মই দিয়াবোৰ আগতে ন'টিফিকেশ্যনত পাই যাবা কেনে লাগে তাকো কমেণ্ট কৰি জনাবা ধন্যবাদ